Namaskar, mor naam Sri Barnali Goswami. Hello, sikhamot padhi asu. Moi SSC 2016 sonor prai tuition korisu. 2016 sonot moi SSLC exam disu. Aru moi SSLC 82.77% lo uttirna hoisu. Aru moi 2018 sonot STC tuition loi. ACSOT moi 87.2% পাবলৈ সক্ষম হৈছো আৰু মই দক্ষিণ কামৰূপ সোৱালী মহাবিদ্যালয়ৰ পৰা ফাৰ্ষ্ট পজিচন পাইছিলোঁ আৰু এই সফলতাৰ আৰত এছটিচিয়ে মোক বহুতখিনি সহায় কৰিছে আৰু ছাৰতে আমাৰ প্ৰতিটো লেছনৰ ওপৰত এক্সাম পাতিছিলে আৰু এই এক্সামসমূহে আমাৰ এক্সামত ফাইনেল এক্সামত বহুতখিনি সহায় কৰিছে আৰু এই বুলি শুনিবলৈ পাইছোঁ ছাৰতে আৰ্টছৰ লগতে ছায়েন্স ষ্ট্ৰীমৰ টিউচনসমূহ আৰম্ভ কৰিছে এছটিচিয়ে আৰম্ভ কৰা এই পদক্ষেপৰ জৰিয়তে আৰ্টছৰ দৰে ছায়েন্সৰ ষ্টুডেণ্টসমূহেও উপকৃত হ'ব বুলি মই আশা ৰাখিছোঁ আৰু এছটিচিয়ে যাতে এনেদৰে ভাল ভাল পদক্ষেপ লৈ ষ্টুডেণ্টবিলাকক সহায় কৰি যায় তাৰ কামনা কৰিছোঁ আৰু এছটিচি সদায় এনেদৰে আগবাঢ়ি যাওক তাৰ মই শুভকামনা ৰাখিছোঁ গুড লাক এছটিচি